হাই প্রিয়ান, আর আজি ভিডিওটো দেখি কম পাইছে কলপচলার সত্যি মাছের খুব সাজজনক একটা রেসিপি আজি লই আহিছো আপনার সম্মুখলে। বহাগ মাহত আর চৈত মাহত বোলে কলপচলা খাব লাগে, আমার আগর ককা আইতাহতে কই গেছে। পিছে আসল রিজন তো মই নাজানো বাৰু, কিন্তু খাব লাগে কারণে প্রত্যেক বছর খোৱা হয়। আপনালোকে জানেনে বাৰু বিশেষকৈ কিয় খাবলে কয় বহাগ চৈত বহাগত? এনেইতো আমি প্রায়ে খাওয়া নহয়নে পালে আজিকালি? আপনালোকে কোনোবাই যদি জানে কমেন্ট বক্সত জনাবচোন দেই। আর এয়া ৰাতিপুৱাই মাছ এটাও লৈ লৈছো পচলাৰ সৈতে বনাবৰ কাৰণে। আপনালোকে পচলা কেনে ধৰণে খায় বাৰু? কলাখাৰ দিও খাব পাৰি নহয়নে? মই পিছে আজি কলাখাৰ নিদিও, মই নিদিয়াকৈ মাছৰ সৈতে বনাম। কিন্তু ৰেচিপিটো মই খুব মানে ইনষ্টেণ্ট আপোনালোকে আৰু কম সময়তে বনাব পৰাকৈ মই ৰেচিপিটো বনাম দেই। বহুত দেৰি নালাগে এইটো ৰেচিপি বনাবলৈ, আৰু একেবাৰে সহজ চিম্পল, আমাৰ একেবাৰে খাটি অসমীয়া খাদ্য। আৰু এয়া চাওকচোন, মোৰ আপোনালোকে বেকগ্ৰাউণ্ডত হয়তো শুনিব মোৰ বাৰীত মানে চাৰিও চৌপাশত বিশেষ এবিধ চৰাই খুব এইকেইদিন কেৰ্তি পাৰি আছে। মই চাউণ্ডটো দিবলৈ চেষ্টা কৰিছোঁ অৰিজিনেল, জানো কিমান আপোনালোকে শুনা পাইছে। আৰু মাছটো এনেকৈ কাটি লৈছোঁ। বহুতে কলপচলা ঔষধি গুণ থকাৰ কাৰণে ৰাতিপুৱা খালী পেটত তাৰ ৰসটো খায়, মোৰ মায়ে খায়, সেইকাৰণে মই আপোনালোকক জনালোঁ। যার ইউরিক এসিড থাক আছে তেওঁলোকৰ কাৰণে বোলে মহ ঔষধ হয়, আৰু ইয়াৰ ৰস খাব পাৰিলে খুবেই বেছি ভাল। আৰু বজাৰৰ পৰা সেইদিনা যে বজাৰ কৰি আনিছিলোঁ ভিডিঅ'টো আপোনালোকক দেখুৱাইছিলোঁ নহয় ইয়াৰ আগৰ ভিডিঅ'টো, আপোনালোকে যদি নাই চোৱা নিশ্চয় এবাৰ চাব। সেয়া কলপচলা লৈ যে আহিছিলোঁ, আৰু এয়া এতিয়া ধুনীয়াকৈ ওপৰৰ টান অংশটো এৰুৱাই ল'লোঁ। লৈ আৰু এতিয়া পানী অলপ লৈ লৈছোঁ, তাতে অকণমান নিমখ এড কৰি দিছোঁ, এতিয়া কাটি ল'ম। আচলতে নিমখ দি দিলে ভাল হয়, নহ'লে অকণমান কলা পৰি যায়, ইয়াৰ আইৰণটো বহুত বেছি কলপচলাত। কিমান যে বেমাৰৰ কাৰণে ভাল হয়তো আমি নাজানোৱেই নহয়নে, কিন্তু খায়ো সেই একেই সোৱাদ লাগে। আৰু এনেকৈ এয়া চুচবিলাক আঁতৰাই লৈ কোমল অংশখিনি মিহিকৈ কাটি ল'ম। বহুতে আকৌ সৰু সৰুকৈ কাটি গ্লাছেৰে মানে সৰু সৰু কৰি দিয়ে, গ্লাছেৰে কাটি কাটি। মই এনেকৈ ছুৰীখনেৰে চাওকচোন এনেকৈ কাটি লৈছোঁ, যাৰ যেনেকৈ সুবিধা আৰু তেনেকৈয়ে কৰি লয়। আৰু মোৰ ভিডিঅ'বিলাক চাই বাৰু আপোনালোকৰ কেনেকুৱা লাগে জনাবচোন। আমাৰ নিজৰ ঘৰুৱা খাটি অসমীয়া খাদ্যৰ সৈতে বাৰু আপোনালোকে ৰিলেট কৰেনে মোৰ ভিডিঅ'বিলাকত? মই আচলতে খুব বেছি ভাল পাওঁ মোৰ নিজৰ জন্মভূমি খাদ্য খাই, য'তেই নাযাওঁ পৃথিৱীত। আমাৰ মানে অসমৰ এই আলু পিটিকাকণহে মোৰ কাৰণে প্ৰিয় হয়, আৰু সেইবাবে মোৰ ভিডিঅ'বিলাকত আপোনালোকে প্ৰায়ে ইয়াৰে প্ৰতিফলন দেখা পাব। আৰু সেয়াখিনি কাটি লোৱাৰ পিছতে অকণমান মচুৰ দাইলো তিয়াই ল'লোঁ দেই। তাৰপিছতে মাছকেইডোখৰ অকণমান নিমখ হালধি সানি লওঁ। আহক, মাছ মই পেটৰখিনিহে লৈছোঁ, বেছিকৈ মাছ মই নিদিওঁ, মানে ভাঙি দিম সেইকাৰণে। আৰু দুপিচ এক্সট্ৰাকৈ লৈছোঁ, ল'ৰাৰ মাছ ভাজা খাই সি ভাল পায় সেইকাৰণে। আপোনালোকে পিচকৈ ৰাখোঁ বুলিলে সৰহকৈ দি ল'ব পাৰে প্ৰতিজনৰ হিচাপত। এনেকৈ এতিয়া মাছখিনিও মই নিমখ হালধিকণ সানি ল'লোঁ, আৰু কলপচলাখিনি সেইফালে কটা হৈ গৈছিলে নহয়, পানীত তিয়াই থৈছিলোঁ, দেখিছেনে পানীখিনি কালাৰটো অকণমান ক'লা হৈ গ'ল। এতিয়া মই যে কৈছিলোঁ অলপ কম সময়ৰ ভিতৰতে আপোনালোকে বনাব পাৰিব যোগাৰ কৰি ল'লে, সেয়া হ'ল প্ৰেছাৰত যদি দি দিয়ে নহয় সিজোতে সোনকাল হৈ যায়। আৰু মই এয়া মচুৰ দালিকণৰ সৈতে কলপচলাকণ দি দিলোঁ। বহুত বেছি মচুৰ দালি দিব নালাগে, মানুহ বেছি হ'লে আৰু দি দিব। তাৰপিছতে পানী এড কৰি দিলোঁ, আৰু নিমখ আৰু অকণমান হালধি, হালধি এইকাৰণেই দিম যাতে বেছিকৈ মানে কলা পৰি নাযায়, নহ'লে কলা পৰিয়ে যায় কলপচলা, হ'লেও সোৱাদ হয় খাবলৈ, কালাৰটোৰ লগততো কথা নাই নহয়নে। এতিয়া প্ৰথমতে এইখিনি বইল কৰি লওঁ, আৰু আন এখন কেৰাহী পাতি লৈ তাত মানে মাছখিনিও ভাজি লওঁ। আৰু ইয়াৰ ইফালে মোৰ চিটি মাৰিলেই কলপচলাৰ দালি, দুটা চিটিতে মই সমাপ্ত কৰিলোঁ। আৰু এতিয়া
কেৰাহীত মাষ্টাৰ্ড অইল দি দিলোঁ। দি লৈ ইয়াতে মাছ প্ৰথমতে ভজা মাছ দুখৰ দুডোখৰ ভাজি লওঁ ল'ৰাৰ কাৰণে। তাৰপিছতে তেল মাৰিব পৰা তেতিয়ালৈকে দালিখিনিও ঠাণ্ডা হৈ যাব। আৰু সেয়া মই কাঢ়ি ল'লোঁ, আপোনালোকক নেদেখুৱালোঁ আৰু ভজা মাছ দুপিচ। আৰু এয়া পচলাৰ কাৰণে, পচলাত দিবৰ কাৰণে মাছ ইয়াত দি দিছোঁ দেই। আৰু আপোনালোকে মাছৰ মাথাৰ সৈতেও পচলা কিন্তু খাব পাৰে বনাই, মই মাছকেই দি দিছোঁ আৰু। খাবলৈ মিঠা বেছি হ'ব। আৰু ঢাকি লৈ ভাজিছোঁ। আৰু এতিয়া মচলা বুলি মানে সেয়া আৰু পিঁয়াজ আদা নহৰু এইকেইটা ধুনীয়াকৈ কাটি কুটি ল'লোঁ। তাৰে আধা মই পিচি ল'ম, নহৰু আৰু আদাৰ সৈতে পিঁয়াজ এনেকৈ আধা পিচি ল'ম। আধা গোটাকৈ দিবলৈ ফুৰণৰ সময়ত দিবলৈ থৈ দিম। বৰ বিশেষ মা মচলা ব্যৱহাৰ নকৰোঁ, কিন্তু আমাৰ যিখিনি লাগতিয়াল সেইখিনিতো ব্যৱহাৰ কৰিবই লাগিব, নহয়নে? আৰু এইখিনি পিচি ল'লোঁ আৰু এয়া ৰেডি হৈ গ'ল। আৰু এইখিনিতে সদায় ৰিকুৱেষ্ট কৰাৰ দৰে, যিসকলে নতুনকৈ মোৰ ভিডিঅ'বোৰ চাই আছে, যদি মোৰ চেনেলটো ভিডিঅ'বোৰ চাই ভাল লাগে ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব দেই। আৰু যদি উপযোগী বুলি ভাবে শ্বেয়াৰ কৰি দিবচোন মোৰ ভিডিঅ'বোৰ, আৰু নিজেও ঘৰত বনাই খাই চাব মই বনোৱাৰ দৰে। আৰু মাছখিনি এনেকৈ এবাৰ লুটিয়াই লৈ ছাইড কৰি দিলোঁ, কাঢ়ি লোৱাৰ দৰকাৰ নাই। তাতে পাঁচফোৰণ এচামুচ দি কেঁচা জলকীয়া দুটা ফুটিবলৈ দিলোঁ, আৰু গোটাকৈ থোৱা নহৰু আৰু কাটি লোৱা পিঁয়াজখিনি দি অকণমান সময় ৰঙচুৱাকৈ ভাজিম। এতিয়া এইখিনি যেতিয়া অকণমান সময় ভজা হ'ব, ইয়াতে মই এড কৰি দিম নিমখ আৰু অকণমান হালধি। যদিও পচলাখিনি বইল কৰোঁতে দিছিলোঁ দালিৰে সৈতে, তথাপিতো এতিয়া এই পিচি লোৱা যিখিনি আদা নহৰু সৈতে পিঁয়াজ পিচি লৈছিলোঁ যে, সেইখিনিৰে সৈতে এতিয়া অকণমান সময় মাছখিনি এনেকৈ ভাজিম। তেনেই সাধাৰণ চিম্পল এখন, কিন্তু খুবেই লোভ লগা, নহয়নে বাৰু? আৰু বহাগ মাহত পচলা খাব লাগে বুলি কৈছে চ'ত মাহত, আপোনালোকৰ ওচৰ পাঁজৰে যদি পায় নিশ্চয় খাব। কাৰণটোহে মই বৰ ভালকৈ নাজানো, কিন্তু পচলাত যে বহুত ঔষধি গুণ থাকে সেইটো হ'লে জানো। আৰু এয়া পিনে মই খুলিলোঁ প্ৰেছাৰৰ হেৰি, হৈ গ'ল বইল। আৰু এতিয়া এইখিনি ইয়াতে মাছৰ এই ভাজিখিনি দি দিলোঁ পচলাখিনি। তাৰপিছত পানীটো অকণমান জোখটো চালেই হ'ব কিমান পৰিমাণৰ ৰাখোঁ, যিহেতু উতলিব লাগিব মই। আৰু অকণমান পানী ইয়াতে এড কৰি দিম, দি লৈ তাৰপিছত জিৰা দিলোঁ আৰু ধনিয়া পাউডাৰ, সেয়াও অপশ্যনেল, নিদিলেও কিন্তু সেই একেই সোৱাদ হ'ব দেই। সেয়া দি লৈ ধুনীয়াকৈ 5 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত উতলিবলৈ এৰি দিম। আৰু এতিয়া চাওঁচোন, চাওকচোন ইমান ধুনীয়াকৈ আঞ্জাকণ উতলি আহিলে আৰু একেবাৰে খবৰ হৈ গ'ল। এটা বিশেষ ধুনীয়া গোন্ধ এটা ওলায় পচলা বনোৱাৰ পিছত, আৰু খাবলৈ যে কিমান সোৱাদ হয় মানে আচৰিত লাগে। মানে অসমীয়া খাদ্যবিলাকৰ মানে টেষ্টটোৱে বহুত বেলেগ, নহয়নে? আৰু শেষত অকণমান ধনিয়া পাত এনেকৈ দি দিলোঁ আৰু মোৰ এতিয়া পচলাৰ আঞ্জাখন ৰেডি হৈ গৈছে। পিছে মই ভাবিলোঁ আজি অকণমান ট্ৰেডিশ্যনেল পদ্ধতিৰে খাওঁ, সেইকাৰণে আজি কলপাতৰে যোগাৰ কৰি লৈছোঁ খাবৰ কাৰণে। মই কিঞ্চিত আপোনালোকক দেখুৱাই দিম বাৰু থালিখন কেনেকৈ সজালোঁ। আৰু এয়া বাউল এটাত কাঢ়ি ল'লোঁ পচলাখিনি, তাৰপিছত এয়া মোৰ থালিখন ৰেডি। দেখিছেনে? ভাল লাগিলে শ্বেয়াৰ কৰিব দেই আজিলৈ।